এটা ব্রেকিং নিউজ, ন্যায়াধীশ সঞ্জীব খান্না হব দেশের পরবর্তী মুখ্য ন্যায়াধীশ। 10 নভেম্বরত মুখ্য ন্যায়াধীশ ধনঞ্জয় যশবন্ত চন্দ্রচূড়ে লব অবসর। কেন্দ্রীয় সরকারলৈ অনুমোদন প্রেরণ মুখ্য ন্যায়াধীশ চন্দ্রচূড়ের। 2025 চনের 13 মে'লৈকে দেশের মুখ্য ন্যায়াধীশ হয়ে থাকিব সঞ্জীব খান্না। আমি পুনৰবাৰ জনাইছো এই মুহূর্তের ব্রেকিং নিউজ, ন্যায়াধীশ সঞ্জীব খান্না হব দেশের পরবর্তী মুখ্য ন্যায়াধীশ। 10 নভেম্বরত মুখ্য ন্যায়াধীশ ডি ওয়াই চন্দ্রচূড়ে লব অবসর। কেন্দ্রীয় সরকারলৈ অনুমোদন প্রেরণ করেছে মুখ্য ন্যায়াধীশ ডি ওয়াই চন্দ্রচূড়ে। 2025 চনের 13 মে' পর্যন্ত দেশের মুখ্য ন্যায়াধীশ হয়ে থাকিব সঞ্জীব খান্না। উচ্চতম ন্যায়ালয়ত সলনি হল লেডি অব জাস্টিসর প্রতিমূর্তি। নতুন প্রতিমূর্তিত আঁতরাই দিয়া হল চকুর কাপড়, হাতর পর আঁতরাই দিয়া হল তরোয়াল। লেডি অব জাস্টিসর হাতত দিয়া হল দেশের সংবিধান। ভারতত আইন অন্ধ নহয় বলে বার্তা দিয়ে সলনি করিলে লেডি অব জাস্টিসর প্রতিমূর্তি। বুধবারে মুখ্য ন্যায়াধীশ ডি ওয়াই চন্দ্রচূড়ে মুকলি করিলে নতুন প্রতিমূর্তিটি। প্রতিমূর্তিত থকা পাল্লাই ভারসাম্য আর ন্যায়পরায়ণতাক প্রতিনিধিত্ব করে। আনহাতে হাতত থকা তরোয়ালখনে আইনের শক্তিক প্রতিনিধিত্ব করেছিল। আনহাতে আজি নতুন ন্যায় প্রতিমূর্তির সম্মুখত অসম চুক্তির ভিত্তিবর্ষর রায় দিব উচ্চতম ন্যায়ালয়ে। বাপতি খাহুন কাতি বিহুক লৈ রাজ্যের বিভিন্ন প্রান্তত এতিয়া উখল মাখল পরিবেশে বিরাজ করেছে। কিন্তু তেনে সময়তে দরঙ্গর কলাইগাঁও সমীপর গরুবান্ধা গাঁৱৰ পথাৰত নজলে আকাশ বন্তি। কারণ গাঁওখনৰ লোকে নিজৰ পথাৰখনত কৰিব নোৱাৰিলে ধান খেতি। বারিষা হওয়া বানৰ বাবেই খেতিয়কসকলে এমুঠি কঠিয়াও রোপণ কৰিব নোৱাৰিলে। আগবঢ়াইছো আমাৰ সংবাদদাতা ৰিপুঞ্জয় নাথৰ প্ৰতিবেদন। আজি অসমীয়াৰ বাপতি হাহুন কাতি বিহু। প্ৰতিঘৰ অসমীয়াই আকাশ বন্তি জ্বলাব, পথাৰত এগচি চাকি দিব আৰু যি পথাৰত ৰোপণ কৰা ধান শস্য নৰণ বৰণ হওক তাৰেই কামনাৰে পথাৰত তেওঁলোকে চাকি জ্বলাব, আকাশ বন্তি জ্বলাব। কিন্তু এখন বিশেষ গাঁও হৈছে, এইখন হৈছে গৰুবান্ধা গাঁও। আৰু এই গৰুবান্ধা গাঁৱৰ ৰাইজে এইবাৰ চাকি নজ্বলায়। এইকাৰণে তেওঁলোকে চাকি নজ্বলায় যিহেতু তেওঁলোকৰ পথাৰত এতিয়ালৈকে পানী আছে, তেওঁলোকে খেতি ৰোপণ কৰিব নোৱাৰিলে আৰু নোৱাৰাৰ ফলত তেওঁলোকে এইবাৰ পথাৰত চাকি জ্বলাব নোৱাৰে। বছৰ বছৰ ধৰি তেওঁলোকৰ এনেকুৱা দুৰ্যোগৰ, তেওঁলোকে সীমাহীন দুৰ্যোগৰ সমস্যাৰ সন্মুখীন হৈ আহিছে, যাৰ ফলত এইবাৰ এগচিও ধান তেওঁলোকে পথাৰত ৰোপণ কৰিব নোৱাৰিলে, শস্য তেওঁলোকে ৰোপণ কৰিব নোৱাৰিলে, যাৰ ফলত এইসকল লোক ওলাই আহিছে আৰু এইসকল লোকে এতিয়া এইবাৰ পথাৰত তেওঁলোকে চাকি জ্বলাব নোৱাৰে। মোৰ লগত এগৰাকী মহিলা আছে, কি ক'ব বাইদেউ, এইবাৰ চাকি জ্বলাব পাৰিব? নাই, এইবাৰ আমি চাকি জ্বলাব নোৱাৰোঁ। তাৰমানে আমাৰ এনেকুৱা হৈছে এই বানপানীটোৰ কাৰণে, বানপানীটো বাৰিষাটো বানপানীয়ে থাকিল, এতিয়া আকৌ বৰষুণৰ ধাৰাহাৰে বৰষুণৰ কাৰণে আমাৰ এতিয়া পানীয়ে গোটেই পথাৰখনত মানে পানীয়ে এই বানপানীয়ে আমাৰ অসুবিধা ক'লে। প্ৰত্যেকঘৰ মানুহৰে তাৰমানে কোনো এক ঘৰে তাৰমানে আমাৰ এক মানে একচোপা ধানো ৰুব নোৱাৰিলে। খেতি বাতিৰ ক্ষেত্ৰত আমাৰ একোৱে নাই। পথাৰৰ খেতি বা কলগছ বা অন্য গছ বা গৰু ছাগলীৰ ক্ষেত্ৰত মানে গোটেইখিনি ক্ষেত্ৰতে আমাৰ মানে অসুবিধা হৈছে, এই একমাত্ৰ আমাৰ এই বানপানীটোৰ কাৰণে। আৰু এই আজি যে এই কাতি বিহু, আমি আজি এখন মানে চাকি জ্বলাব ইমান ধুনীয়াকৈ আমি আশা কৰিছিলোঁ। ধাননত আমাৰ আগতে আমি চাকি জ্বলাইছিলোঁ খুব আনন্দ উল্লাহেৰে, কিন্তু এইবাৰ আমাৰ চাকি এগুচি আমি জ্বলাব পৰা নাই বা নোৱাৰোঁ জ্বলাবৰ কাৰণে। আমাৰ আনন্দও নাই সেইটো কাৰণত, ইমান কষ্ট কৰি আমি খেতি বাতি কৰি আমাৰ ছমাহ আমাৰ খাব পাৰিছিলোঁ, কিন্তু এইবাৰ আমাৰ এমুঠিও নহ'ব ঘৰখনত, যে আঘোণ মাহত আমি এমুঠি ধান আমি ভৰাব পাৰিম। আমি বহুত কষ্টৰে মানে জীয়াই থাকিব লাগিছে। আকৌ একমাত্ৰ আমাৰ এতিয়া এই বানপানীটো এই ওলাই যোৱাৰ কাৰণে, যিখন আমাৰ চন্দ্ৰমন কাইটৰ বান, আমাৰ এই বানখন তাৰমানে আগতে কিছু অকণমান ৰেহাই আছিল, কিন্তু নতুনকৈ বানখন যেতিয়া নতুনকৈ দিলে সেই বানখন আমাৰ অলপ ওখ কৰি দিলে। ওখ কৰি দিয়াৰ কাৰণে আমাৰ পানীটো, নদীৰ পানীটো তাৰমানে পাৰ হ'ব অসুবিধা, এই নদীৰ পানী আৰু ইফালে আমাৰ এই পথাৰখনৰ পানী, এই পথাৰখনৰ পানীৰ কাৰণে আমি খেতি কৰিব পৰা নাই। এতিয়া আমাৰ মাটি কিমান বিঘা আছে? আমাৰ 5 বিঘা আছিলে। কিয় আপোনালোকে কোনো ব্যৱস্থা লোৱা নাই নেকি, চৰকাৰক আবেদন জনোৱা নাই? হয়, ধন্যবাদ জনাইছোঁ আপোনালোকক। কিন্তু আমি প্ৰতি বছৰে বিভাগীয় কৰ্তৃপক্ষৰ ওচৰত গৈছোঁ, উপায়ুক্ত মহোদয়ৰ ওচৰত গৈছিলোঁ,
কিন্তু তেওঁলোকেও আমাক আবহাওয়া ভাড়াৰ দৰে হয়। তেওঁলোক আহে বাৰিষা সময়ত আহি কয় যে খৰালি হ'লে আপোনালোকৰ ব্যৱস্থাখিনি কৰি দিম, কিন্তু আজি কুপতি আমাৰ তেনেকুৱা একো ব্যৱস্থা নল'লে, অতি দুখৰ বিষয়। আপোনালোকে এতিয়াও চাব পাৰে যে আমাৰ চি এম দত্ত বান 3 ফুট ওখ হোৱাৰ বাবে নদীৰ জলস্তৰটো ওখ হৈ গ'ল, সেইবাবে আমাৰ এই যিখিনি মানে গাঁওখনৰ দ এৰিয়া আছিল, এই দ এৰিয়াৰ পানীটো নদীলৈকে ট্ৰেঞ্চফাৰ হ'ব নোৱাৰে। বাৰিষাও আপোনালোকে গম পাব চি এম দত্ত বান্ধৰ কাৰণে আপটো কলাইগাঁওলৈকে বিভিন্ন বানপানীৰ সমস্যা এই চি এম দত্ত বান্ধৰ কাৰণে হৈ আছে। আপোনালোকে বিভিন্ন নিউজ কৰিছে, দেখি পাইছে হয়তো। গতিকে আমি তেওঁলোকক অতি বিনম্ৰতাৰে অনুৰোধ জনাইছোঁ, যিহেতু আমি এখন ৰেভিনিউ গাঁও, গতিকে আমি যিহেতু কৰ সম্পূৰ্ণৰূপে আদায় দি আছোঁ, আমাকো তেওঁলোকে যেন সুব্যৱস্থা কৰি দিয়ে। ইফালে গোৱালপাৰা জিলাৰ বৃহত্তৰ মৰ্ণৈ ৰাজাপাৰা দহিকতা অঞ্চলৰ কৃষকৰ মাজত নাই কাতি বিহুৰ উৎসাহ উদ্দীপনা। নিত বন্যহস্তীৰ উপদ্ৰৱে সৰ্বস্বান্ত কৰা অঞ্চলটোত ভূতৰ ওপৰত দানৱ পৰাদি মৰ্ণৈস্থিত গুলচান আৰু চিজ বায়'টেক নামৰ দুটা উদ্যোগৰ আৱৰ্জনাসমূহ মুকলিকৈ পানীত এৰি দিয়াৰ ফলত ৰাজাপাৰা দহিকতা অঞ্চলৰ বিঘাই বিঘাই ধান খেতি বিনষ্ট হ'বলৈ ধৰিছে। কাতি বিহুৰ দিনা পুৱাই পথাৰত খোজ পেলাই হাহাকাৰ কৰিবলগীয়া হৈছে কৃষকসকলে। নষ্ট হৈ যোৱা ধাননি হাতত লৈ চকুলো টোকাৰ লগতে হুমুনিয়াহ কাঢ়িবলগীয়া হৈছে এইসকল দুৰ্ভগীয়া কৃষকে। আমাৰ সংবাদদাতা অৰূপ নাথৰ প্ৰতিবেদন আগবঢ়াইছো। মোৰ সহযোগে প্ৰথমে দৃশ্য দেখুৱাইছে, চাওক কৃষকসকলে পথাৰত নামি পৰিছে। সেয়া কিন্তু আজি কোনো আকাশবন্তি জ্বলাবৰ কাৰণে নহয়, চাকি এগছি জ্বলাবৰ কাৰণে কিন্তু তেখেতসকলে পথাৰত নামানে। আজি কাতি বিহুৰ দিনটোতে এনেধৰণে ৰাতিপুৱাৰ ভাগৰ যি দৃশ্য সেয়া দেখিবলৈ পোৱা গৈছে। কাৰণ এইসমূহ যে আপোনালোকে ধান দেখিছে, এইবোৰ আচলতে কোম্পানীৰ দুটাকৈ যি গুলচান বুলি আছে এটা উদ্যোগ আৰু এটা উদ্যোগ আছিল, কেইদিনমান পূৰ্বে আমি সেই বাতৰি পৰিৱেশন কৰিছিলোঁ। তাৰপিছত এতিয়া দেখিবলৈ পোৱা গৈছে, এতিয়া এই গুলচান আৰু এটা উদ্যোগৰ দুটাকৈ উদ্যোগৰ যি লেতেৰা আৱৰ্জনাসমূহ আছে, এই লেতেৰা আৱৰ্জনাসমূহ পানীত এৰি দিয়াৰ ফলতে সেই পানী আহি সেই পানী যিফালেৰে গৈছে সেই পানীয়ে এতিয়া এনেধৰণে ধাননি পথাৰসমূহ মৰহি গৈছে। মই কথা পাতিম, আজি কাতি বিহু চহা অসমীয়া প্ৰতিগৰাকী কৃষক প্ৰতিগৰাকী অসমীয়া আজি কাতি বিহু উদযাপন কৰিছে। সন্ধিয়াৰ ভাগত চাকি জ্বলাব, আকাশবন্তি জ্বলাব, কিন্তু আপোনালোকৰ গাঁৱত সেই পৰিৱেশ কিন্তু আজি নাই। কাতি বিহু বুলি আচলতে আমাৰ যিটো উলহ মালহেৰে চাকি বন্তি জ্বলাইছিলে পথাৰত, সেই উলহ মালহটো আজি নাই। আজি পথাৰত মানুহখিনি আহি কৃষিভূমিখিনি দেখি মূৰে কপালে হাত দিব লগা হৈছে। কাৰণ ক'ত চাকি জ্বলাব? আচলতে যিখিনি কৃষিভূমিত চাকি জ্বলাব লাগিছিল সেইখিনি কৃষিভূমিয়ে পূৰা সম্পূৰ্ণ জ্বলি গৈছে। গতিকে আহি মানুহখিনিয়ে চাকি জ্বলাবলৈ ক'তো ঠাই নাই, আমাৰ মানে খেতি নাই। গতিকে মানুহখিনিৰ এনেকুৱা মানে হেৰি হৈছে, মানে মূৰে কপালে হাত দিয়াৰ বাহিৰে একো উপায় নোহোৱা হৈছে। গতিকে কেনেকৈ আৰু মানুহখিনি জীয়াই থাকিব, সেইটোহে লৈ ডাঙৰ এটা সমস্যা হৈছে। কেনেকৈ হ'ব এই কোম্পানীটো যদি লৈ বন্ধ নহয় বা কিবা এটা বেলেগ ব্যৱস্থা নলয়, তেতিয়ালৈকেতো আমাৰ কৃষি কৰিও লাভ নাই। এই খেতি মাটিবিলাক এনে পেলাই থোৱাৰ বাহিৰে উপায় নাই, হাতীটো আছেই, তাৰ উপৰি আৰু এই মানে কোম্পানীৰ হেৰিবিলাকৰ পৰা দুটাকৈ উদ্যোগে অমানিশা নামাই আনিছে আপোনালোকৰ মাজলৈ। কাৰণ এই উদ্যোগৰ কাৰণে আজি আপোনালোকে কাতি বিহুৰ পৰা বঞ্চিত হ'ব লগা হৈছে। প্ৰতি কোনো এগৰাকী কৃষকে আপোনালোকৰ গাঁৱৰ পথাৰত আজি চাকি জ্বলাব পৰা পৰিৱেশ নাই, কাৰণ হাজাৰ হাজাৰ কৃষিভূমি নষ্ট হৈ গৈছে এই আৱৰ্জনাৰ ফলত, মৰহি গৈছে, গেলি গৈছে, পচি গৈছে। হয়, সেইটো বৰ দুখৰ বিষয় যে আমি আজি আমাৰ চাকি জ্বলাব লাগিছিল, দীপান্বিত আমাৰ আছে। গতিকে আমাৰ প্ৰত্যেকজন কৃষকে পথাৰত আহি চাকি জ্বলায়, কিন্তু যিটো পৰিৱেশৰ সৃষ্টি হৈছে গুলচন কোম্পানী আৰু বায়ুটেক কোম্পানীৰ দ্বাৰা, তাৰ দ্বাৰা যিবিলাক আৱৰ্জনা ইয়াত পানীৰ লগত এৰি দিছিলে আৰু সেই পানীখিনি এই খেতিপথাৰখিনি ধুৱাই দিয়াত এই সেইখিনিৰ পৰা যি আৱৰ্জনাই ইয়াত কিহৰ সৃষ্টি কৰিছে, পালন কৰিব পৰা পৰিৱেশটো একেবাৰে নাই আৰু, পালন কৰিব পৰা আমাৰ পৰিৱেশটো নাই। আৰু খুব দুখৰ বিষয় হৈ পৰিছে যে আমি চাকি জ্বলাম না তাৰে ওচৰত বহি হুমনিয়া দুটাকৈ উদ্যোগ, আৰু সেই দুটা উদ্যোগৰ কাৰণে আজি অসমীয়া কৃষকসকল বঞ্চিত হৈছে কাতি বিহু পালন কৰিবৰ কাৰণে। কাৰণ এই দুটাকৈ উদ্যোগে এতিয়া অমানিশা মাতি নামি আনাইছে এই দহিকতা ৰাজাপাৰা অঞ্চললৈ, যাৰ ফলত শ শ কৃষক হাজাৰ হাজাৰ কৃষক আজি মূৰে কপালে হাত দিব লগা হৈছে কাতি বিহুৰ দিনাখন। আৰু দুটাকৈ উদ্যোগৰ কাৰণে বঞ্চিত হৈছে আজি ৰাজাপাৰা দহিকতা অঞ্চলৰ ৰাইজ কাতি বিহু উদযাপনৰ পৰা। Presented by Italian olive oil aru bhekhajor gunere samriddha Jack olive oil body oil কি হ'ব ভিত্তিবৰ্ষ, খন্তেক পিছতে ৰায় দিব উচ্চতম ন্যায়ালয়ে। কামিং আপ
presented by Italian olive oil aru bhekhojor gunere samriddha Jack olive oil body oil yare hote samay hol live aro pra bidai luar namaskar.